নমস্কার, মিতালিজ ব্লগৰ আন এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। যিসকলে মোৰ লাষ্ট ভিডিঅ'টো চাইছে আৰু মোক কমেণ্ট কৰিছে, লাইক কৰিছে, বহুত বহুত ধন্যবাদ। আৰু ছাবস্ক্ৰাইব কৰা সকলোলৈও বহুত বহুত ধন্যবাদ। আৰু এইটো ভিডিঅ' মই একচুৱেলি একো হেল্থ আৰু ফিটনেছৰ ওপৰত দিয়া নাই। এইটো একচুৱেলি মই সেইদিনাখন লাষ্ট ভিডিঅ'টোত কৈছিলোঁ যে মোৰ অলপ ভাল লগা সময়খিনিৰ কথা আপোনালোককো কৈছিলোঁ, আপোনালোকৰ ভাল লগা সময়খিনি শ্বেয়াৰ কৰিবলৈ। ছ' আজি মোৰ ভাল লগা সময়খিনি আপোনালোকক আপোনালোকৰ লগত মই একদম দেখাব বিচাৰিছোঁ মোৰ কেইটামান ক্লিপত। আৰু এতিয়া জাষ্ট মই জিমৰ পৰা ওলাইছোঁ, জিমটোৰ পৰা ওলাই পেলাই জাষ্ট গাড়ীখনত বহি পেলাই মই ব্লগটো খুলিছোঁ। এতিয়া গৈ পেলাই আপোনালোকক মই দেখাম মই গৈ কি কি কাম কৰি মই এঘণ্টা সময় পাৰ কৰোঁ আৰু বহুত যে মোৰ ভাল লাগে বুলি কৈছিলোঁ সেইখিনি সময় মই আপোনালোকক দেখাব বিচাৰিছোঁ। ছ' লেটছ গ' জিমৰ পৰা আহিলোঁ, আহি পেলাই এয়া খালোঁ, খাই মেলি পেলাই এয়া দেখিছেই নহয় এটাটো পিছত বহি আছে আৰু কৈছোঁৱেই জিমৰ পৰা আহি নোখোৱাকৈ ভিডিঅ'টো বনাব নোৱাৰোঁ, ইমানেই ভোক লাগি আহিছে। আৰু এইকেইদিন বিশেষকৈ মই নোখোৱাকৈ জিম কৰি আছোঁ, ৰাতিপুৱা এটা একাপ ব্লেক কফি খাওঁ, ব্লেক কফি খুৱাই পেলাই গুচি যাওঁ আৰু আহি পেলাই সেইকাৰণে প্ৰচণ্ড এটা ভোক লাগে, ছ' সেইকাৰণে খাই লৈছোঁ। তাৰপিছত এতিয়া ব্লগটো বোলো বনাওঁ। আৰু এতিয়া কথাটো হৈছে খোৱাখিনি কথা মই মোৰ নেক্সট ভিডিঅ'ত দি থাকিম, মই কি খাওঁ, কি খাওঁ ৰাতিপুৱা, কি জিমৰ পৰা আহি কি খাওঁ, দুপৰীয়া কি খাওঁ, চব বস্তু মই দি থাকিম লাহে লাহে। কিন্তু এইটো ভিডিঅ' মই খোৱাৰ ওপৰত বা হেল্থৰ ওপৰত দিয়া নাই, জাষ্ট মই মোৰ প্ৰিয় সময়খিনিৰ কথা আপোনালোকক ক'ব বিচাৰিছোঁ। দেখিছে এইটো আহিলে, আহি পেলাই যেতিয়া বহিলে জিমৰ পৰা অহাৰ লগে লগে বহি ল'লে এইটো মৌলি, এইটো আমাৰ ঘৰলৈ অহা এতিয়া বেছিদিন হোৱাই নাই, তাৰ 1 week হৈছেহে তাক আমাৰ ঘৰলৈ অনা। আৰু ই একদম মানে আমাৰ ঘৰৰ সৰু চবতচে সৰু মানে মেম্বাৰ হয় আৰু চবতচে আমাৰ লগত এতিয়া এনেকুৱা হৈ গ'ল যে এতিয়া ই নাথাকিলে ঘৰ থাকিব নোৱাৰাৰ নিচিনা আমাৰ অৱস্থা। ছ' আহকচোন আৰু কেইটামান বস্তু দেখাওঁ। এইটো নিশি, এইটো গুৱাহাটীৰ পৰা আহিছে, জনাই পেলাই মই নিজেও সুখী হ'ম। আৰু মোৰ নিজৰ খাদ্যাভ্যাসৰ কথা আপোনালোকক লাহে লাহে মই দিম আৰু হেল্থ আৰু ফিটনেছটো থাকিবই লগতে। ছ' চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ছ' আৰু অতি সোনকালে আমি লগ পাম, এতিয়ালৈ আহোঁ।